ভিডিওটো আৰম্ভ কৰাৰ আগতে সকলোকে ৰঙালী বিহুৰ বহুত বহুত শুভেচ্ছা। হেল্ল' গুড মৰ্ণিং, আজি মোৰ লাইফৰ প্ৰথম ব্লগ। মাই ৱাইফ পূজা কৰি আছে, হেপি বিহু। পানী এতিয়া পানী খা। নেন্সি আমাৰ নতুন কাপোৰ পিন্ধি টিপ টপ কে ওলাইছে, পুৰা গা পা ধু। বিহুৰ বতৰ নে বিহু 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 নে নেন্সিকা মাম্মা সব ডুবে দিব লাগছে। এতিয়া মস্তি টাইম উইথ পিতৃৰ লগত, গাড়ীত বহি বহি যোৱাকালিৰ পৰা কাৰেণ্ট নাই, চ' আমি গাড়ীত চাৰ্জ দি আছো। এতিয়া আমি দোকানলৈ গৈ আছো, আপোনালোকক আজি দোকান দেখাম। আমাৰ দোকান পিন্ধি পিন্ধি আজি ব্লগ ষ্টাৰ্ট নেকি, ফাৰ্ষ্ট টাইম ব্লগ, নাজানো কেনেকে কৰিব লাগে। নেন্সি এইটো আমাৰ বজাৰত যোৱা ৰাস্তা, বেছি দূৰ নহয়, 200 মিটাৰ হয়, তথাপি আজি লৈ আহিলোঁ গাড়ী, কাৰণ চাৰ্জ দিব লাগিব গাড়ীতে, যোৱাকালিৰ পৰা কাৰেণ্ট নাই যিহেতু। আহি পালো আমি, যাওক
এইখনে আমাৰ দোকানখন ষ্টাৰ্ট কৰিছোঁ আৰম্ভ হয় এতিয়া ল'ৰাৰ পাব ছোৱালীৰ পাব কাপোৰৰ লগতে আপোনালোকে পাব তামোল পাণ চিগাৰেট কম্বচ দোকানখনৰ নাম দিয়া নাই এতিয়াও ইভিনিং গাইজ আজি প্ৰথমবাৰ ট্ৰাই কৰিছোঁ চ' আজি যিহেতু ইয়াতে সমাপ্ত কৰিম আপোনালোকক ভাল লাগিলে লাইক কৰি দিব শ্বেয়াৰ কৰি দিব আৰু ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ